Hello guys, good morning. আজি আমি দুটা মানে অলপ বজা সজা আছে কৰিবলৈ উলাই আহিছো তাৰ পিছত আৰু এজন দাদা এজনৰ দোকানখনলৈ যাম দোকানখন কেনেকুৱা কি হয় আপোনালোকৰ ভিডিঅটো দেখাম চাই থাকিব তেন্তে এতিয়া পলম নকৰো ভিডিঅটো আৰম্ভ কৰো বলক গাইজ এয়া দোকানখনৰ ভিতৰত আপোনালোকে দেখিছে পুৰা সম্পূৰ্ণ বস্তু আনি একদম সব ঠিক ঠাক কৰি দিলে কেইদিনমান হ'ল খোলা যিহেতু আৰু যিহেতু এই অৰ্ণাৰজনৰ দাদাজনৰ মুখেৰে আপোনালোকক মই জনাই দিম যে তেখেতে এখন কেতিয়া খুলিছিলে বা ক'ত কোন জেগাত আছে সকলোৱে জানিব আৰু কণ্টেক্ট নম্বৰো দিয়া থাকিব ডেছক্ৰিপশ্যনত তেখেতৰ পৰাই জানি ল'ব আপোনালোকে কিহৰ খুলিছে এখন তেতিয়া মই আপোনালোকক তেখেতৰ ওচৰলৈ গৈ আছো হ'ব এয়া দাদা দাদা নামটো নামটো মোৰ বিধানচন্দ্ৰ দত্ত বিধানচন্দ্ৰ দত্ত এইটো একচুৱেলি আপোনাৰ দোকানখন কেতিয়া ইমান দিন হ'ল মানে অপেনিং কৰা অপেনিং কৰা মানে 6/12/21 অপেনিং কৰিছোঁ 6/12/21 ন স্পেচিয়েলি মানে এই দোকানখন মানে এখন বুলেটৰ ওপৰত বুলেটৰ ওপৰত মানে এতিয়া বৰ্তমান সকলো পাৰ্টছ এভেইলেবল হৈ আছে বুলেটৰটো সব পাৰ্টছেই ৰাখিছোঁ অলপ আৰু যদিও মানে নেপায় আমি মানে টিচিকাৰ লগত টাইপ কৰি লৈছোঁ মৰ্ণিঙত কৰিলে মানে ইভিনিঙত বস্তু আহি পাই যাব তাৰপিছত হেৰি
যেহেতু মানে স্পেশালি বুলেট যিসকলৰ মানে যিসকলৰ মানে বুলেট আছে যদি বেয়া হৈছে কিবা কিবি হৈছে এভৰিথিং মানে পাৰ্টস ৰিপেয়াৰিং হয় আপোনালোকে এই দোকানখনত আহিব পাৰে এড্ৰেছটো মই ডেসক্ৰিপশ্যনত দি দিম আপোনালোকে তাতে কণ্টেক্ট কৰি দাদাৰ ওচৰত আহিব পাৰে ইয়াতে আপোনালোকে ভালকে চাৰ্ভিচিং ধুনীয়া পাব একদম বঢ়িয়াকে বনাই দিব বুলেটৰ যিহেতু বেলেগ বাইকো বনাই হলেও মানে স্পেচিয়েলি বুলেটৰ যি যি বস্তু লাগে আপোনালোকক সকলোখিনি আপোনালোকে পাই যাব আপোনালোকে যিমান আপোনালোকৰ উইল হওক এইবিলাক পিছফালে দেখিছে বুলেটৰ উইল তাৰপিছত আপোনালোকে চাইলেঞ্চাৰ দেখিছে যিহেতু এইবিলাক সব বুলেটৰ হেলমেট চেলমেট সব পাই যাব আৰু টায়াৰো আছে এইবিলাক দেখিছে হেলমেট যিহেতু আজিকালিতো পিছফালে উকিলেও দুজন দুজনে হেলমেট পিন্ধিব লাগে যিহেতু এইবিলাক হ'ল আপোনাৰ চিলড্ৰেন সৰু ল'ৰা ছোৱালীৰ কাৰণে যিহেতু চেফটি চবৰ কাৰণে প্ৰয়োজন তো তেওঁলোকৰ কাৰণে আছে হেলমেট এইবিলাক ডাঙৰ মানুহৰ কাৰণে হেলমেট আপোনালোকে আহিব ইয়াত আপোনালোকৰ যিহেতু ইমানো অধিক বেছি প্ৰাইচ নলয় যিহেতু আপোনালোকৰ কিবা কিবি কম বেচ এটকা দুটকা আপ ডাউন থাকিব কম বেচ কৰি আপোনালোকক আপোনালোকৰ মতে যিহেতু অলপ দাদাহেঁতি অকণমান দূৰৰ পৰা আনে যিহেতু তাতে অকণমান গ'লেও আপোনালোকৰ তেলৰ খৰচ থাকিব তাতে বহুতখিনি আপোনালোকৰ সময় খৰচ হ'ব তো আপোনালোকে ইয়াত আহিলে অকণমান কমত হ'লেও পাই যাব আপোনালোকৰ টাইমো বাচিব যিহেতু সকলোখিনি ইয়াতে আহিব আৰু যিহেতু আজি মানে মোৰ বন্ধু এজনে মাতিলে যিহেতু দাদাজনৰ দোকানলৈ তো মানে মোৰ ভাল লাগিল দাদাজনৰ লগত ইয়াত আহি কিনে যাতে অকণমান বনাই দি মই যিহেতু ইউটিউবৰ ভিডিঅ' বনাওঁ বুলি জানে তো সেইকাৰণে মই আহিলোঁ যাতে দাদা দোকানখন খুলিছে খোলাৰ ভিডিঅ' যিসকলে মোৰ ফ্ৰেণ্ডছ আছে দুলীয়াজান বাসী ৰাইজে বা অলপ দূৰত হ'লেও একো নাই আহিব পাৰে তো তেওঁলোকে যেতিয়া আহিব যদি ভাল পায় চাৰ্ভিচিং ভাল পায় নিশ্চয় আহিব আৰু তেতিয়া তেওঁ মানে বিজনেছটো যিটো কৰিছে সেইটো আগলৈ আৰু অলপ গ্ৰ'থ কৰিব পাৰিব যাতে ভালকে তেওঁলোকে চাৰ্ভিচিং কৰে ধুনীয়াকে আপোনালোকে নিজৰ মনৰ পচন্দৰ মতে ধুনীয়াকে পাব বস্তুবিলাক বিশেষ তেনেকৈ আৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো যে আজি দাদাক মই ধন্যবাদ দিছোঁ যে মাতাৰ কাৰণে এই আপোনালোকে আহিব ইয়াত এড্ৰেছটো মই ডেছক্ৰিপশ্যনত দি দিম তেন্তে আজি পলম নহ'ল যদি মোৰ ভিডিঅ'টো নতুনকৈ আহিছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ ধন্যবাদ।